নমস্কাৰ বন্ধুগোল আপোনালোকক স্বাগতম জনাইছোঁ টেকনিকল এলৰ মাজলৈ মই প্ৰশান্ত বৰাই ভেঞ্চাৰ শিক্ষানুষ্ঠানত বহুতো ইছ্যু আছে বৰ্তমান যিসমূহ ভেঞ্চাৰ শিক্ষানুষ্ঠান এতিয়াও প্ৰাদেশীকৰণৰ পৰা আঁতৰি আছে প্ৰাদেশীকৰণ হোৱা নাই সেই ভেঞ্চাৰ শিক্ষানুষ্ঠানক লৈ আজি এটা ভিডিঅ' প্ৰস্তুত কৰিছোঁ লগতে বি টি আৰৰ যিসমূহ ভেঞ্চাৰ শিক্ষানুষ্ঠান আছে সেই ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ লৈও এই ভিডিঅ'টোত কিছু তথ্য আমি সংযোজন কৰিম লগতে যিসমূহ ভেঞ্চাৰ শিক্ষানুষ্ঠান প্ৰাদেশীকৰণ হ'ল বহুতো পোষ্ট পোষ্ট প্ৰাদেশীকৰণৰ পৰৱৰ্তী সময়ত কিন্তু এতিয়ালৈকে তেওঁলোকৰ এপইণ্টমেণ্ট হৈ গ'ল এপইণ্টমেণ্টৰ পাছত কিন্তু চেলাৰী হোৱা নাই সেই চেলাৰী নোহোৱাৰ সন্দৰ্ভতো কি কাৰণ আছে সেই কাৰণ সম্পৰ্কে আমি এটা বিশ্লেষণ আপোনালোকৰ মাজলৈ আগবঢ়াম আমি যদি চাওঁ দুহেজাৰ এঘাৰ চনত এখন আইন প্ৰণয়ন কৰিছিলে অসম চৰকাৰে আৰু সেই দুহেজাৰ এঘাৰ চনৰ আইনখনৰ অনুসৰি দুহেজাৰ তেৰ বৰ্ষত বহুতো ভেঞ্চাৰ শিক্ষানুষ্ঠান প্ৰাদেশীকৰণ হৈ গ'ল পৰৱৰ্তী সময়ত একেখন আইনৰ আওতাতে থকা থাকি যোৱা ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহ পৰৱৰ্তী দুহেজাৰ পোন্ধৰ বৰ্ষত প্ৰাদেশীকৰণ হৈছিল কিন্তু সেই আইনখন গুৱাহাটী উচ্চ ন্যায়ালয়ে পৰৱৰ্তী সময়ত অবৈধ বুলি ঘোষণা কৰিছিল অবৈধ বুলি ঘোষণা কৰাৰ পৰৱৰ্তী সময়ত কিন্তু সেই শিক্ষকসকলো অবৈধ হব বুলি তেওঁলোকে বহুত শংকাত ভুগিছিল যদিও তেওঁলোক অবৈধ হৈ নাথাকিল পৰৱৰ্তী সময়ত দুহেজাৰ সোতৰ বৰ্ষত নতুনকৈ এখন আইন প্ৰণয়ন কৰিলে অসম চৰকাৰে পূৰ্ববৰ্তী এঘাৰ চনৰ আইনখন বাতিল কৰি সেই সোতৰ চনৰ যিখন আইন প্ৰণয়ন কৰিলে সেই প্ৰণয়নখন আইনখন প্ৰণয়ন কৰাৰ পৰিপ্ৰেক্ষিতত সেই দুহেজাৰ তেৰ বৰ্ষ আৰু পোন্ধৰ বৰ্ষত প্ৰভিঞ্চিয়েলাই চোৱা বিদ্যালয়সমূহৰ পোষ্টসমূহ তেওঁলোক বাহাল থাকিল অবৈধ নহ'ল অৰ্থাৎ বৈধ হৈ থাকিল এতিয়া কথাটো হ'ল দুহেজাৰ সোতৰ চনত যিখন আইন প্ৰণয়ন কৰিলে সেই আইনখনৰ পৰৱৰ্তী সময়ত দেখা গৈছে যে দুহেজাৰ ওঠৰ বৰ্ষত অৰ্থাৎ তাৰ পৰৱৰ্তী পিছৰ বৰ্ষত এখন এমেণ্ডমেণ্ট আনিছিল সৰুকৈ সেই এমেণ্ডমেণ্টখনত লিখা আছিল যে যিসমূহ ভেঞ্চাৰ শিক্ষানুষ্ঠান এক এক দুহেজাৰ ছয় আগতেই ইছ্যু ডেট সম্পন্ন হৈছিল তেওঁলোকেহে প্ৰভিন্সিয়েলাইজৰ কাৰণে আগবাঢ়িব পাৰিব কিন্তু যিবিলাক ইছ্যু ডেটত থাকি গুচি গ'ল সেই ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহ আজিও আছে ভেঞ্চাৰ শিক্ষানুষ্ঠান হিচাপে আছে কিন্তু এই কথা আপোনালোকক কৈ থওঁ যদি আপোনাৰ বিদ্যালয়খন ৰিকগনেশ্যন আছে মই পুনৰবাৰ কৈছো যদি আপোনাৰ বিদ্যালয়খন ৰিকগনেশ্যন আছে সেই ৰিকগনেশ্বনটো এম ই বিদ্যালয় হ'ব পাৰে হাইস্কুলো হ'ব পাৰে তেনেধৰণৰ হায়াৰ ছেকেণ্ডেৰী হ'ব পাৰে আমি যদি জুনিয়ৰ কলেজৰ কথা কওঁ এফিলেশ্যন জুনিয়ৰ কলেজৰ ক্ষেত্ৰত এফিলেশ্যন আৰু ডিগ্ৰী কলেজসমূহৰ ক্ষেত্ৰতো সেই তেনেধৰণৰ তেওঁলোকৰ কংকাৰেঞ্চ ছৰি জুনিয়ৰ কলেজৰ এফিলেশ্যন নহয় কংকাৰেঞ্চ আৰু ডিগ্ৰী কলেজৰ ক্ষেত্ৰতো কংকাৰেঞ্চ ধৰিছিল কংকাৰেঞ্চৰ যদি ইছ্যু ডেট এক এক ছয় আগতে আছিলে তেনেহ'লে এই সোতৰ এক একখনৰ আউটাত অৰ্থাৎ ওঠৰ এমেণ্ডমেণ্টখনৰ জৰিয়তে প্ৰাদেশীকৰণ হ'ব পাৰিব কিন্তু ইছ্যু ডেটত থাকি যোৱা যিসমূহ ভেঞ্চাৰ শিক্ষানুষ্ঠান আছে এতিয়াও সেইসমূহ কিন্তু প্ৰাদেশীকৰণৰ পৰা আঁতৰি থাকিল সেই ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহৰ কাৰণে এখন নতুন এমেণ্ডমেণ্ট পুনৰ আহিব মই কৈছোঁ আগতেও কৈছোঁ আগতেও কেইবাবাৰো কৈছোঁ ভিডিঅ'ৰ যোগেদি কিন্তু এইটো কওঁ যদি আপোনাৰ বিদ্যালয়খন ৰিকগনেশ্যন আছে তেতিয়া আপুনি নিশ্চিত থাকক আপোনাৰ ভেঞ্চাৰ শিক্ষানুষ্ঠানখন এই নতুনকৈ যিখন এমেণ্ডমেণ্ট আহিব সেই ইছ্যু ডেটৰ এৰা ধৰাৰ মাজত অৰ্থাৎ ইছ্যু ডেটটো এক এক ছয় যিটো ধৰা আছে সেই ডেটটো এক এক ছয় খুব সম্ভৱতঃ থাকিব কিন্তু ইছ্যু ডেট শব্দটো তাত নাথাকিবও পাৰে মই পুনৰ কৈছোঁ যে এক এক ছয়েই থাকিব যদি এক এক ছয় তাত কেইবাটাও নিয়ম থাক এক ছয় আগতে যদি আপোনাৰ বিদ্য়ালয়খনৰ পৰা হায়াৰ ছেকেণ্ডেৰী বা ডিগ্ৰী ফাইনেল ইয়েৰ বা ঠিক তেনেধৰণে যদি হাই স্কুল ৰিজাল্ট দিছে অৰ্থাৎ কোনোবা কেণ্ডিডেট এ পি এৰ হৈছে তেনেহ'লে তেনেকুৱাও ধৰিব পাৰে সেইটো ধৰিব পাৰে নেক্সট যদি কওঁ যে এম ই বিদ্যালয়সমূহৰ ক্ষেত্ৰতো কেনেকুৱা হ'ব কাৰণ তেওঁলোকৰটো তেনেধৰণৰ অসম ভিত্তিত কোনো ধৰণৰ পৰীক্ষা নাপাতে সেই ৰিকগনেশ্যনৰ ক্ষেত্ৰতো কিছু তাত আহিব কথা আহিব যে এক এক ছয়ে হয়তো তাত বাহাল থাকিব কাৰণ পূৰ্বৱৰ্তী সময়ত এক এক ছয় পাছত এষ্টাব্লিছমেণ্ট হোৱা বিদ্যালয়সমূহ প্ৰভিন্সিয়েলাইজৰ পৰা বাহিৰত থাকিব বুলি বৰ্তমানৰ মুখ্যমন্ত্ৰী অৰ্থাৎ তেতিয়াৰ শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই স্পষ্টকৈ উল্লেখ কৰি থৈছে আৰু সেইটো কোৱা কথাই নহয় তাত লিখিত ৰূপে আইন প্ৰণয়ন হৈ আছে এক এক ছয় পাছত যদি আপোনাৰ এষ্টাব্লিছমেণ্ট হৈছে তেনেহ'লে প্ৰাদেশীকৰণ কেতিয়া হ'ব সেইটো আমি এতিয়া একোৱেই নকওঁ তাৰ উত্তৰ আমাৰ হাতত একোৱেই নাই বৰ্তমানলৈকে কিন্তু যদি আপোনাৰ বিদ্যালয়ৰ ৰিকগনেশ্যন আছে এম ই বিদ্যালয় হওক হাইস্কুলে হওক হায়াৰ ছেকেণ্ডেৰী হওক জুনিয়ৰ কলেজে হওক ডিগ্ৰী কলেজে হওক তেনেহ'লে চিয়'ৰ প্ৰাদেশীকৰণ হ'বই কিন্তু এটা কথা যদি এল পি বিদ্যালয় হয় এল পি বিদ্যালয়ৰ ক্ষেত্ৰতো তেনেধৰণৰ ডাইচ ক'ডৰ যিটো ন দহ ডাইচ ক'ড ধৰিছে ডাইচ ক'ডটো কিছু শিথিল কৰি হয়তো এইবাৰ এমেণ্ডমেণ্টত নতুনকৈ তাত এটা পইণ্ট আহি সেইসমূহো লোৱাৰ কাৰণে আগবাঢ়িব অসম চৰকাৰ কিন্তু এনৰলমেণ্টটো বেচ থাকিবই লাগিব এনৰলমেণ্ট বেচিছতহে ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহ প্ৰাদেশীকৰণ হ'ব বি টি আৰৰ যিসমূহ ভেঞ্চাৰ শিক্ষানুষ্ঠান তেওঁলোকৰ কাৰণে এটা নতুনকৈ অৰ্ডাৰ দিয়া হৈছিল সেই অৰ্ডাৰটো আপোনালোকে নিশ্চয় গম পায় অৰ্থটো হ'ল প্ৰয়োজন সাপেক্ষে চৰকাৰৰ প্ৰয়োজনীয়তা বোধ কৰি চৰকাৰে ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহ ল'ব তাত নিট বেচ শব্দটো যদি থাকে তেতিয়াহ'লে তাত কোনো ধৰণৰ ইছুডেটৰ কথা নাহে এষ্টাব্লিছৰ কথা নাহে এনেধৰণৰ কোনো তাত কথা নাহিব আপোনাৰ এৰিয়াৰ ভিতৰত যদি এখন হাইস্কুল লাগে বুলি ভাবে চৰকাৰে তাৰমানে আপোনাৰ পাঁচ কিলোমিটাৰ আঁতৰত বা দহ কিলোমিটাৰ আঁতৰতহে ভেঞ্চা মানে চৰকাৰী বা প্ৰভিনচিয়েলাইজ শিক্ষানুষ্ঠান আছে তালৈ সেই পাঁচ কিলোমিটাৰ বা দহ কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত যদি কোনো ধৰণৰ শিক্ষানুষ্ঠান নাই হাইস্কুলেই হওক হায়াৰ ছেকেণ্ডেৰীয়ে হওক তেনেধৰণে চবৰে কাৰণে সেই কিলোমিটাৰটো অলপ ডিচটেঞ্চো বেলেগ বেলেগ মই উদাহৰণটোহে কৈছোঁ তেতিয়াহ'লে হাইস্কুলখন তাত চৰকাৰে ল'ব সেইখন হাইস্কুল চিয়'ৰ ল'ব কিয় ল'ব সেই নিট বেচিছৰ আণ্ডাৰত ল'ব বি টি আৰৰ কাৰণে সেইটো এক্সট্ৰাকৈ দিয়া আছে বি টি আৰ ভেঞ্চাৰ শিক্ষানুষ্ঠান তেনেকৈ প্ৰাদেশিকৰণ হ'ব কাৰণ বি টি আৰ কাৰণে ইতিমধ্যে এতিয়া নহয় আগতেই দি থৈছে অৰ্ডাৰ সেইটো অৰ্ডাৰৰ ভিত্তিত মই ইতিমধ্যে এটা ভিডিঅ' আগতে বনাই থোৱা আছে আপোনালোকে আমাৰ চেনেলত গৈ সেই ভিডিঅ'টো চাব পাৰিব নিট বেচিছৰ যিটো সেইটো বি টি আৰৰ কাৰণে দি আছে কিন্তু বি টি আৰৰ বাহিৰৰ যিবোৰ ভেঞ্চাৰ শিক্ষানুষ্ঠান কিন্তু সেই নিট বেচিছৰ অৰ্ডাৰ নিদিল যদিও দিয়া কথা আছিল কৈছিল তথাপিতো নিদিল কিন্তু এইবাৰ নতুন এমেণ্ডমেণ্টখন যেতিয়া আহিব যদি এমেণ্ডমেণ্টখন তেনেধৰণে নিট বেচিছত বনাই দিয়া হয় তেতিয়াহ'লে কিন্তু আপোনাৰ ভেঞ্চা শিক্ষানুষ্ঠান প্ৰাদেশীকৰণৰ পৰা যথেষ্ট আগবাঢ়িব আহিব ভেঞ্চা শিক্ষানুষ্ঠান প্ৰাদেশীকৰণ হ'ব আৰু কলেজসমূহৰ কাৰণে মই ক'ব বিচাৰিছোঁ যে কলেজসমূহৰ যিসমূহ বা হায়াৰ ছেকেণ্ডেৰী তেনেধৰণে জুনিয়ৰ কলেজ বা তেনেধৰণে আমি এল পিৰলৈকে যদি চাওঁ যিসমূহ ভেঞ্চাৰ শিক্ষানুষ্ঠান প্ৰাদেশীকৰণ হৈ গ'ল কিন্তু তেওঁলোকৰ পোষ্টসমূহ এতিয়ালৈকে

থাৰ্ড পোষ্টটো এল পি বিদ্যালয়ৰ যিটো থাৰ্ড পোষ্ট সেইটো হোৱাৰ সম্ভাৱনা আছে তেনেধৰণে এনৰলমেণ্ট থাকিব লাগিব হাইস্কুলৰ ক্ষেত্ৰতো এনৰলমেণ্ট তেনেধৰণে আমি যদি কওঁ এম ই বিদ্যালয়ৰ ক্ষেত্ৰতো এনৰলমেণ্ট কলেজৰ ক্ষেত্ৰত যদি এনৰলমেণ্ট আছে সেই ড্ৰপ পোষ্টসমূহ এতিয়ালৈকে দুহেজাৰ একৈছ চলকে যিসমূহ প্ৰভিনচিয়েল স্কুল সেইসমূহ ভেঞ্চাৰ শিক্ষাঞ্চলত পোষ্টসমূহ হ'ব এনৰলমেণ্ট কিন্তু লাগিব তাৰমানে এনৰলমেণ্ট চবৰে কাৰণে বেলেগ বেলেগ লগতে কৈছোঁ যে যিসমূহ এপইণ্টমেণ্ট হৈ গ'ল তেওঁলোকে এতিয়ালৈকে দৰমহা পোৱা নাই এই দৰমহা নোপোৱাৰ বহুতো কাৰণ আছে অকল এটা কাৰণ বুলি ক'ব নোৱাৰি কেইবাটাও কাৰণ আছে কিন্তু আমি বাট চাব লাগিব সেই দৰমহা নোপোৱা শিক্ষকসকলে কোনো হতাশাত ভুগিব নালাগে এই এমেণ্ডমেণ্টখন যেতিয়া আহিব এমেণ্ডমেণ্ট অহাৰ লগে লগে সেই দৰমহা নোপোৱা শিক্ষকসকলেও দৰমহাৰ কাৰণে আগবাঢ়িব টেনশ্যন নল'ব ৰৈ থাকক ৱেইট কৰক ৱেইটিং ইজ নট এ পইজন থেংক ইউ ভিডিঅ'টো চাই থাকক